Welcome back my YouTube channel M.Rahman Mathsacademy. তো মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ বাবে প্ৰতিদিনৰ দৰে আজিও এটা ইউনিক আইডিয়া ইউনিক টেকনিক্স ফৰ ক্লাস 10 11 and 12 ম্যাথমেটিক্সৰ পৰা আমি লৈ আহিছো যেটো আমাৰ এটা দীৰ্ঘদিনীয়া সমস্যা এভৰি ষ্টুডেন্টস মানে প্ৰত্যেকজন ছাত্ৰ-ছাত্ৰীৰ বাবে এটা এটা প্ৰবলেম কি প্ৰবলেম trigonometric টেবুল এই যে trigonometric টেবুল যি মান এয়া আমাৰ মনত নাথাকে হয় না নাই এই মনত থকাৰ কাৰণে আজি এনেকুৱা কিছু ইউনিক আইডিয়া ডিসকাস কৰিম যেটোৰ পিছত তোমালোকৰ 100% trigonometric টেবুলটো মনত থাকিব প্ৰত্যেকটো মান মনত থাকিব তো তাৰ বাবে কি কৰিব লাগিব ভিডিওটো স্কিপ নকৰাকৈ ফাৰ্ষ্টৰ পৰা লাষ্টক লৈকে চাবা আৰু যদি আজিৰ টেকনিকবোৰ চাই ভাল লাগে ভিডিওটো নিজৰ বন্ধু-বান্ধৱীৰ লগত শেয়াৰ কৰিবলৈ নাপাহৰিবা লগতে মোৰ চেনেল এম ৰহমান মেথছ একাডেমিক এটা সাবস্ক্রাইব আৰু এটা লাইক নিশ্চয় কৰিবা তো আৰম্ভ কৰিছো আজিৰ ভিডিও trigonometric টেবুল trigonometric মান তালিকা কি এই মান তালিকা এতিয়া চোৱা সাপোজ আমাৰ একো মনত নাই ঠিক আছে মই ওপৰৰ এটা হাৰি মুছি দিছো দিয়া একো মনত নাই তো একো মনত নাই কিন্তু আমাক কি লাগে মানখিনি লাগে তো কি কৰিম এট ফার্স্ট আমি জানো trigonometric টেবুলত 0 ডিগ্ৰী 30 45 60 আৰু 90 ডিগ্ৰী থাকে এতিয়া চাৰ্টটো বনাও কেনেকে হয় না নাই কেৱল ভিডিওটো যে তোমালোকে চাবা হেনে কোৱা নহয় মই যেনেকা আজি চাৰ্টটো বনাম ঠিক হেনে দৰে ঘৰত তোমালোকে চাৰ্টটো বনাবলৈ ট্রাই কৰিবা তেতিয়াহে মনত থাকিব ওকে তো আৰম্ভ কৰো এতিয়া আমি কি কৰিম 0 ৰ পৰা নাম্বাৰ লিখা আৰম্ভ কৰিম 0 1 2 3 4 কেইটা নাম্বাৰ লিখিছো পাঁচটা 0 1 2 3 আৰু 4 এতিয়া পাঁচটা নম্বৰৰ ভিতৰত আটাইতকৈ ডাঙৰ কোনটো यस 4 টো আটাইতকৈ ডাঙৰ তো 4 ৰে কি কৰিম গোটেই কেইটা হৰণ কৰি দিম ওকে তো 4 ৰে যদি গোটেই কেইটা হৰণ কৰি দিও 4 শূন্যত কিমান বাৰ যাব শূন্য বাৰ যাব 1 4 কিমান বাৰ যাব হৰণ না যায় তো যদি 1/4 ৰাখা 2 2ত একবাৰ 4 দুই বাৰ তো 1/2 ইয়াত কিমান হ'ব 3/4 আৰু 4 4 কেইবাৰ যাব একবাৰ হৈ গল এতিয়া আমি কি কৰিম গোটেই কেইটাৰ ওপৰত বৰ্গমূলৰ চিন দি দিয়া হৈ গল শূন্যৰ বৰ্গমূল কি হ'ব শূন্য একৰ বৰ্গমূল 1 4ৰ বৰ্গমূল কিমান 2 একৰ বৰ্গমূল 1 2ৰ বৰ্গমূল নাই √2 3ৰ বৰ্গমূল √3 4ৰ বৰ্গমূল 2 আৰু একৰ বৰ্গমূল কিমান 1 এইবাৰ এই যে মানখিনি যে পালো 0 1/2 1/√2 √3/2 and 1 এই মানখিনি আমি কি কৰিম ইয়াত ভৰাই দিম হ'ব তো 0 লিখিছো 1/2 লিখিছো 1/√2 লিখিছো √3/2 লিখিছো আৰু ইয়াত কি লিখিছো 1 হৈ গল এটা ঘৰে হল বাকিখিনি ঘৰ কৰ পৰা আহিব হয় না নাই তো চাই লোৱা বাকিখিনি ঘৰ কৰ পৰা ইয়াত কি লিখিছো লাষ্টত 1 यस 1 ৰ পৰা আকৌ স্টার্ট কৰা ইফালৰ পৰা লিখিম 1 তাৰ পিছত কি আছে √3/2 তাৰ পিছত কি আছে 1/√2 তাৰ পিছত কি আছে 1/2 এন্ড লাষ্টত কি আছে 0 হৈ গল নেক্সট 10 লাগে আমাক আমি সকলোৱে জানো sin থিটা ইজ tan থিটা ইজ ইকুয়াল কি জানো sin থিটা বাই cos থিটা তো sin থিটা বাই cos থিটা এখানে আমি জানো এতিয়া sin টো কত থাকিব লাগে ওপৰত cos টো কত থাকিব লাগে তলত আরে ইয়াতো তো হে আছে না sin টো কত আছে ওপৰত cos টো কত আছে তলত তো 1 এৰে শূন্য হৰণ কৰা কিমান বাৰ যাব ধন্যবাদ এইটোৰে যেতিয়া হৰণ কৰিম সো 2 2 ক্যান্সেল হৈ কি থাকিব 1/√3 ইয়াতে √2 ক্যান্সেল হ'ব 1/1 দ্যাট মিন্স কিমান 1 2 2 ক্যান্সেল থাকে কি √3/1 এতিয়া তলত 1 থকা আৰু নথকা একেই কথা গতিকে √3 শূন্যৰে কোনো সংখ্যা হৰণ কৰিব নোৱাৰি হৰণ কৰিলে কি ওলাই ইনফিনিটিভ অসীম ওলাই গতিকে আমি ইয়াত কি কৰিম ইনফিনিটিভৰ সাইন লগাম হৈ গল এতিয়া আমি তো জানো ৰেশিও হিচাপত সাইনৰ বিপৰীত কি হয় কোসেক ৰাইট সাইনৰ বিপৰীত কি কোসেক এতিয়া সাইনৰ যেটো 0 ডিগ্ৰীৰ মান আছে এটো মানক উল্টাই দিয়া শূন্য ইয়াৰ তলত একো নাই মানে কি আছে ইয়াক যদি উল্টাই দিও তো একটো ওপৰত যাব শূন্যটো কত আহিব তলত আৰু তলত শূন্য আহিল মানে কি হ'ব ইনফিনিটিভ ৰাইট হয় না নাই ইয়াত কি আছে 1/2 উল্টে দিয়া 2 হ'ব ইয়াক উল্টে দিয়া
√2 হব ইয়াক উলটাই দিলে কি হব ওপৰত 2 তলত কি আহিব √3 গুড আৰু 1 উলটাই দিলে কি আহিব 1 এইবাৰ sec লাগে তো sec টু কাৰ অপোজিট হয় কৈ দিয়া yes sec টু কাৰ cosৰ অপোজিট তো 1 উলটাই দিয়া 1 এটো উলটাই দিলে কি হব 2/√3 এটো উলটাই দিলে কি হব √2 কারণ তলত 1 আহিব 1 থক না থক একে কথা 1/2 উলটাই দিলে 2 আৰু 0 উলটাই দিলে কি হয় ইনফিনিটিভ নেক্সট কট লাগে কট তো 0 উলটাই দিয়া ইনফিনিটিভ 1/√3 উলটাই দিলে √3 1 উলটাই দিলে 1 √3 উলটাই দিলে 1/√3 and ইনফিনিটিভ উলটাই দিলে 0 কিয় কারণ 0 উলটাইলে যদি ইনফিনিটিভ হয় ইনফিনিটিভ উলটালে কি হবে 0 তো আমার প্রথমটো টেকনিক ফার্স্ট টেকনিক এইটো আছিলে একো মনত নৰখা কই ধুনিয়া কই চাৰ্টটো কি কৰিব পাৰো মনত ৰাখিব পাৰো এতিয়া ইয়াতকেও ইন্টারেস্টিং ইয়েস ইয়াতকেও ইন্টারেস্টিং আৰু এটা টেকনিক আছে যেটো ইয়াতকেও বেছি আমোদজনক বেছি ভাল লাগিব ঠিক আছে তো চাই থাকা ভিডিওটো ইয়াৰ পিছৰ টেকনিকটোৰ কাৰণে সেকেন্ড টেকনিকটো কি আছে চাবা সেকেন্ড টেকনিক কি আছে yes তো চাবা আমি কি কৰিম আমাক কেইটা মান লাগে 0 ডিগ্ৰীৰ মান লাগে 30 ডিগ্ৰীৰ মান লাগে 45 ডিগ্ৰীৰ মান লাগে 60 ডিগ্ৰীৰ মান লাগে and 90 ডিগ্ৰীৰ মান লাগে লাগে না নাই yes তো এইখিনি কি কৰো এইকেইটাৰ মান আমাক লাগে ওকে তো এইকেইটা মই এনেকে লিখি ললো ঠিক আছে এতিয়া এটা ফর্মুলা আমাক লাগিব ফর্মুলাটো কি ফর্মুলাটো হল ফর্মুলাটো মই কত লিখিম ইয়াত লিখিছো ঠিক আছে l ইয়াত নহয় যে ইয়াতে লিখিছো l r l 4 4 r বলে কি বস্তু হয় এটো এবাৰ চাই থাকা হৈ গল এতিয়া গুটেইখিনিৰ ওপৰত কি দিম ৰুট ওভাৰ দিম ৰুট নিদিলে কথা নাই এনে মনত ৰাখিব পাৰিবা এতিয়া এইটো কি হয় সাইন এইটো হল cos এইটো হল tan এইটো হ'ব cosec এইটো হ'ব sec এইটো হ'ব কি প্লেবিলাকে কি কৰিম এতিয়া চোৱা আমি কি কৰিম চাবা এতিয়া আমাক সাপোজ sin 0 ডিগ্ৰী লাগে sin 0 ডিগ্ৰী 0 ডিগ্ৰী কত আছে ইয়াত আছে sin কত লিখা ইয়াত সাইনত কি লিখা আছে ওপৰত l তলত কি 4 তো আমি এইটো কেৱল কি কৰিব লাগে ওপৰত এইটো চিন দিব লাগে l/4 লিখিব লাগে ৰাইট 0 ডিগ্ৰীৰ লেফটত l এ লেফট বুজাইছে দেই l এ কি বুজাইছে লেফট আৰু আৰে কি বুজাইছে ৰাইট লেফট ৰাইট 4 মানে তো 4 বুজিয়ে পাও তো l এ লেফট বুজাইছে দ্যাট মিন্স ইয়াৰ লেফটত কোনো মান আছে নেকি obviously নাই 0 লেফটত কিবা আছে নেকি নাই তো তো যদি নাই তেনহলে লেফট আর l এর ঠাইত কি লিখিম 0 তলত কি আছে 4 শূন্যত কেইবাৰ হৰণ যাব শূন্যবাৰ আৰু শূন্যৰ বৰ্গমূল তো 0 ডিগ্ৰী মান পাই গলো এতিয়া ঠিক হেনেদৰে যদি cos 0 ওলাব লাগে cos 0 cosত কি আছে r/4 অ্যাটেনশন দিয়া r/4 রাইট r/4 তো আমি ইয়াত কি লিখিম r/4 তো r মানে কি 0 ডিগ্ৰী রাইট 0 ডিগ্ৰী যে ইয়াৰ রাইট হৌফালে কিমানটা মান আছে 1 2 3 4 তো আর ঠাই কি লিখিম 4 তলত কি লিখিম 4 4 4 কেইবাৰ যাব একবাৰ গতিকে বৰ্গমূল কিমান হ'ব হৈ গল এতিয়া যদি আমাক tan 0 ডিগ্ৰী লাগে tan 0 ডিগ্ৰী কি হ'ব অ্যাটেনশন দিয়া tan মানে কি আছে l/r yes l/r যদি হয়
তেতিয়াহ'লে ইয়াত আমি লিখি দিও L/R। জিৰোৰ লেফটত কিবা আছে জানো? অবভিয়াসলি নাই, তো না থাকিলে কি লিখিম 0। আৰু 0 ৰাইটত কিমান আছে? 4টা আছে। গণা না 0 এইটো 1 2 3 4, তো 4 শূন্যত কিমান বাৰ যাব? 0 বাৰ, 0ৰ বৰ্গমূল কিমান? 0 হৈ গল। এতিয়া 0 tan 0ৰ পিছত আমি কি আহিম? বলে cosec 0 লাগে। আরে উলাই দিয়া না cosec 0 √/, দিলুয়া cosec উলুটাকে সোয়া, উলুটাকে 4/L কি হবে? এটো 4/L। তো 4/L উপৰত 4 লিখি লোৱা। L 0ৰ লেফটত কিবা আছে? নাই, না থাকিলে কি লিখিম? 0। তো 0 4 কিমান বাৰ যাব? ইনফিনিটিভ বাৰ, আৰু ইনফিনিটিভৰ বৰ্গমূলটো ইনফিনিটিভে হয় না নাই? ইয়েস। তো cosec 0 ডিগ্রি গল। এবার আহ আমি sec 0 ডিগ্রি কি লিখিলো? sec 0 ডিগ্রি। তো sec 0 যেটি আহিলো কি লিখিম? 4/R। তো লিখি দিয়া √/4/R। 4 ৰ ঠাইত 4 থাকক, R দ্যাট মিন্স 0 রাইটত কিমানটা আছে? হয় না নাই? 1 2 3 4 4টা আছে, তো ইয়াতো 4 লিখা। 4 4টা একবার, দ্যাট মিন্স 1 হৈ গল। তার পিছত আমি আহিম cot 0 ডিগ্রি। cot 0 ডিগ্রি, cot 0 কি হবে চাই লো? 4 R/L, R/L ইয়াত আর আছে না? তেনেহলে ইয়াত L আছে, তো R বাই কি হবো? L। তো R মানে 0 রাইটত কিমানটা আছে? 0 রাইটত 4টা আছে, 4 লিখা। লেফটত নাই, 0 লিখা। 0 4 ইনফিনিটিভ বার, তো গোটেইকেইটাৰ 0 ডিগ্রি হৈ গল না নাই? তো মনত কি রাখিব লাগে? জাস্ট মনত রাখিব লাগে এটা সৰু শ্লোক কি? L R L 4 4 R, L R L 4 4 R, sin cos tan cosec sec cot। এইটো বস্তু যদি মনত রাখিব পাৰো, তো নো ডাউট যিকোনো মান লাগে ধুনিয়াকে ওলাব পাৰিম। বলে 0 ডিগ্রি তো চালো, এতিয়া যদি বাকিখিনি লাগে তো বাকিখিনি চাবা। বাকিখিনিৰ কাৰণে আমি কি কৰিম? যদি আমাক sin 30 ডিগ্রি লাগে, sin মানে কি পাইছো? L/4, তো √/L/4। 30 ৰ লেফটত কিমানটা আছে? 30 ৰ লেফটত মাত্ৰ এটা আছে না, তো 1 লিখা। তলত 4, 1ৰ বৰ্গমূল 1, 4ৰ বৰ্গমূল 2, আৰু sin 30 ৰ মান হাফ চাৰ্টত চাই লব পাৰা, হয় না নাই? ইয়েস। তো sin 30 চালো। এবাৰ বলে cos 30 লাগে মোক, চেক কৰা। cos 30 কি হবো? 4/R। তো 4/R, সরি R/4, ইয়েস R/4। তো R 30 ৰ রাইটত কেইটা আছে? 1 2 3, তো কি লিখিম? 3। তলত কি আছে? 4। 3 ৰ বৰ্গমূল 3, 4 ৰ 2, তো √3/2 পাই গলো। tan 30 লাগে, ওকে। 10ত কি আছে? L/R। L মানে কি? লেফট, ইয়েস। তো লেফট। এতিয়া tan 30 মানে লেফটত 30 লেফটত কেইটা আছে? এটা। রাইটত কেইটা আছে? 1 2 3টা। 1 ৰ বৰ্গমূল 1, আৰু এটোৰ কিমান? 3 ৰ তো √3 হৈ যাব না? হৈ গল, হয় না নাই? এতিয়া 10 গল। 10 ৰ পিছত যদি আমাক cosec 30 লাগে, তো cosec 30 যদি লাগে তেতিয়াহলে কি হবো? 4/L। 4 টো উপৰত থাকক, 30 ৰ লেফটত কিমানটা আছে? এটা, তো 4 ৰ বৰ্গমূল 2, 1 ৰ বৰ্গমূল 1, তলত 1 লিখা নিলিখা একাই কথা। তো cosec 30 ৰ মান কি পাই গলো? 2। এইবাৰ যদি আমাক sec 30 লাগে, sec 30 মানে কি? 4/R, তো লিখি দিয়া 4/R। 4 টো 4 ৰ ঠাইত থাকক। 30 ৰ রাইটত কেইটা আছে? 30 ৰ রাইটত আছে 1 2 3, তো তলত 3 লিখি দিয়া। 4 ৰ বৰ্গমূল 2, আৰু এটোৰ কিমান? √3। এবাৰ যদি আমাক লাগে cot 30, চেক কৰা। L cot মানে কি? R/L। তে R মানে কি? রাইট। 30 ৰ রাইটত কেইটা আছে? 30 ৰ রাইটত আছে 1 2 3, আৰু লেফটত কেইটা আছে? এটা আছে, ইয়েস। তো √/, এটো হবো √3/1, দ্যাট মিন্স √3 হৈ গল।
ঠিক একেদৰে 45 60 90 এইবিলাক তোমালোকে ট্ৰাই কৰিবা যদি কোনোবাটোত প্ৰব্লেম হয় কমেন্ট কৰিবা মই তোমালোকক কমেন্টৰ সহায়ত সমাধান কৰি দিম ঠিক আছে যদি টেকনিকবোৰ চাই ভাল লাগিছে মোৰ ভিডিও যদি হসাকে তোমালোকক অকনমান উপকৃত কৰিছে তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা এটা লাইক দিবা যাতে মই তোমালোকৰ বাবে ইয়াতকেও ভাল ভাল টেকনিক লৈ তোমালোকৰ মাজত আহিব পাৰো তোমালোকক সহায় কৰিব পাৰো ঠিক আছে পুনৰ লগ পাম